সব ব্ল্যাক ব্ল্যাক কোন লাজ কি হইছে সব বগা কলা আর এই ফালে আমার মরম লগা প্রিয়ঙ্কা মেকআপ নকইলো ধুনিয়া মই অল্প কইছো না স্বাগতম জানাইছো মুদৈজ ব্লগ এটা ভিডিও লৈ আৰু আজি আমি কলে যাব ওলাইছো ডেফিনেটলি রেডি হৈছো সঞ্জীবু ওলাইছে আৰু মই ওলাইছো যাব ওলাইছো ৰঙৰ এতিয়া প্ৰগ্ৰেমলৈ ৰং চেনেলৰ এনিভাৰ্চাৰী য'ত আমি পাৰফৰ্ম মানে মই পাৰফৰ্ম কৰিম আমাৰ শকুন্তলা গ্ৰুপে পাৰফৰ্ম কৰিব মানে আহিবলগীয়া হৈ থকা আৰু হ'বলগীয়া প্ৰায়বোৰ চিৰিয়েলছৰ এক্ট্ৰেছবোৰে তেওঁলোকৰ টাইটেল টেক বা বেলেগ বেলেগ গানত শ্বুট মানে পাৰফৰ্ম কৰিব আৰু যোৱাকালি গানৰখিনি শ্বুট হৈ গ'ল বিভিন্ন ছিংগাৰ ভিগু কাশ্যপ পাইছিলে বেলেগ বেলেগ দিক্ষুদা আহিছিলে বিভিন্ন গান গালে আজি ডান্সৰখিনি আছে গতিকে যাবলৈ আছোঁ দুয়োজন এতিয়া বৰ্তমান আমি গৈ তাত ষ্টেজ ৰিহাৰ্চেল কৰিম সেইকাৰণে ট্ৰেক চ্ৰেক পিন্ধি লৈছোঁ ষ্টেজ ৰিহাৰ্চেল কৰিম দেন একদম মই ধুনীয়াকৈ বিহাইণ্ড দ্য চিন দেখুৱাবলৈ ট্ৰাই কৰিম আপোনালোকে চাই থাকক অকণো স্কিপ নকৰাকৈ তাৰ আগতে কি ৰিহাৰ্চেলটো দেখুৱাই লওঁ এতিয়া আমি গৈ পাওঁ মানে আপোনালোকে চাওক আমি ৰিহাৰ্চেল কেনেকৈ কৰিছিলোঁ অলপমান ভিডিঅ' কৰি ৰাখিছিলোঁ বিভিন্ন ধৰণৰ এক্টৰছো আছে কোন আছে চাওক তাৰপিছত আমি একদম তাৰ বিহাইণ্ড দ্য চিন দেখাম চাই থাকক ভিডিঅ'টো অকণো স্কিপ নকৰে চেণ্টাৰত উপস্থিত আছোঁ গীতামানগৰ এটা কিবা ক্লাব এটা গীতানগৰ মন্দিৰৰ ওচৰৰ ক্লাব এটা আৰু সদ্যহতে মই সপোনৰ দেখুৱা যে চিৰিয়েল এখন দিছিলে শকুন্তলাৰ আগত সেইখনৰ গানৰ ৰিহাৰ্চেল চলি আছে তেওঁলোকৰ আৰ্টিষ্টসমূহ আছে মই দেখাম বাৰু বেকেম কৰি মই ভবা নাছিলোঁ তেওঁলোকক লগ পাম বুলি কিন্তু আহি লগ পাই গ'লোঁ সদ্যহতে গৈ আছোঁ তেওঁলোকৰ ওচৰলৈ দেখাম আমাৰ মই আহি পাইছোঁ দীপাংকৰ আৰু দীপাংকৰ দেখিলোঁ আমাৰ ব্লগটোত গতিকে চাই দেখোঁ ফটো স্কিপ নকৰাকৈ কাৰণ দীপাংকৰ মানে বিনোজনক চাওঁ চাওঁ ক'লে গৈ থাকে গতিকে আছে দীপাংকৰ আৰু ইয়েছ আৰু বাকী কোন কোন আছে চাই থাকক গ'লো ভিডিঅ'টো অকণ স্কিপ নকৰাকৈ সদ্যহতে সপোনৰ দেখুৱা আৰ্টিষ্ট ৰিহাৰ্চেল কৰি আছে মই অকণ বেকেম কৰি দেখাই আছোঁ ব'লক এক্সাইটেড আহি গ'লোঁ ৰিহাৰ্চেল চেণ্টাৰত আৰু ভিতৰত উপস্থিত আছে আপোনালোকৰ মৰমৰ ৰূপচন্দ্ৰ শৰ্মা অৰ্থাৎ শেৱালী আৰু বাকী সপোনৰ দেউকাৰ কাষ্ট আছে কৃষ্ণ সাক্ষীৰ কাষ্ট আছে মানে এক্টৰ এক্ট্ৰেছ আছে তাৰপিছত আকৌ আহিবলগা ধাৰাবাহিক নীলাঞ্জনাৰ আছে অস্তিত্বৰ কাষ্ট আছে মানে এক্টৰ এক্ট্ৰেছ আছে গতিকে চাওক ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ মই ভিতৰত গৈ দেখাই আছোঁ তেওঁলোকে কেনেকৈ প্ৰেক্টিচ কৰে আমি কেনেকৈ প্ৰেক্টিচ কৰোঁ গোটেই এটা ধুনীয়া এণ্টাৰটেইনমেণ্ট ফুল আৰু ন বগা হ'লে এই মাতত লাগিছে চলি আছে মই এবাৰ কৰিলোঁ আৰু আমাৰ মৰমৰ শেৱালীয়েও কৰিলে তাৰপিছত আমাৰ আমাৰ বাইদেউ দেখুৱাই নাই আমাৰ বাইদেউ দেখুৱাই নাই মৰমৰ প্ৰিয়ংকা এতিয়া প্ৰিয়ংকাজনী বেলেগৰ কাক হয়নি কাৰ কি হয় এতিয়া সদ্যহতে প্ৰেক্টিছ কৰি আছে এতিয়া আমি সম্পূৰ্ণ কৰিম আপোনাৰ বেকিং কৰি দেখা যায় আমি এবাৰ কৰিলোঁ দেখাবলৈ নহ'ল কোনে ধেমেৰাত কৰি দিব ন এতিয়া বেলেগ এজনক কওঁ কি বিজি হৈ আছে ৰ'ব দেখা হাই গৰমি ৰঙৰ প্ৰগ্ৰেম আছিল কাৰণে মাই গড একদম পাৰ্কিং পোৱা নাছিলোঁ স্কুটিখন পাৰ্ক কৰিবলৈ জেগা নাই গাড়ী নিলেতো কি হ'ল এতিয়া ভগৱানে জানে গাড়ী নাইও বাৰু মোৰ এতিয়া গৈ আছোঁ এণ্টাৰ কৰোঁ ব'লক একদম ব্লেক কালাৰ দি কৰি থোৱা হৈছে চাওক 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 দেখাই আছোঁ ৰ'ব ভালকৈ চাওক বিভিন্ন চিৰিয়েলৰ কলাকৌশলীসকল আহি পালে আমাৰ শকুন্তলাৰ দীপাংকৰ আৰু শ্যামলীমাই সিহঁতৰ পাৰ্টখিনি কৰি আছে একদম টাইমত আহি পাইছোঁ বাকী চিৰিয়েলৰ আধা কৰি গ'ল আৰু বাকী কৰিবলৈ বাকী আছে আৰু মই বহি আছোঁ মানে আহি জাষ্ট বহিছোঁ এইফালে বাকী দেখাম আৰু আৰু চাই থাকক ভিডিঅ'খন স্কিপ নকৰাকৈ মই ইয়াৰ পিছতে দীপাংকৰহঁতৰ পাৰ্টটো অপশ্যনো মই মানে ৰিহাৰ্চ কৰিম আৰু আহি পাই গ'লোঁ আৰু একদম বিৰাট গৰম যেনে তেনে বহিছোঁ ওপৰত প্ৰিয়ংকা আৰু আমাৰ মানে কি আৰু শ্যামলীমা আৰু দীপাংকৰে ডান্স কৰি আছে আৰু মই বৰ্তমান বহি আছোঁ এইফালে ঐ আমি দুটা ৱেইট কৰি আছোঁ ন এতিয়া আমাৰ পাল পৰিব
আৰু এফালে সঞ্জীৱ বহি আছে আৰু বাকি কাষ্টমো আছে লাহেলে দেখাই থাকিম জাস্ট আমি আহি পাইছো আপোনাক জনালো ইহতে কিবা ডিসকাছ কৰি আছে আমি নাসিমে আৰু হিহঁতৰ পিছতে কিবা মানে ফাইনেল কিবা এটা ৰিহৰ্চেল মানে কথা পাতি আছে কেয়া মই বৰ্তমান অস্তিত্ব ধাৰাবাহিকখনৰ বাবে সুকন্যা ৰাজগুৰুবা আৰু দেৱাশিষ বৰঠাকুৰদাই মানে ৰিহৰ্চেল কৰি আছে এইখিনি কোনখিনি ঠাই আপোনাৰ গম পাইছেনে য'ত প্ৰগ্ৰেমটো হৈ আছে নিউজ লাইভৰ বিল্ডিঙৰ কাষত এটা পাৰ্কিং আছে তাতে হৈ আছে আৰু আমি নিজে ভিডিঅ' কৰোঁতে গম পোৱা নাই আমি এইখিনি সেইখিনি ঠাইনে পাৰ্কিংটো নাই আৰু আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ ভালকৈ ৰিহাৰ্চেল কৰিবলৈ এতিয়া এইখন কি মোৰ মিনতিখনৰ নেকি হয় মোৰ মিনতিখনৰ টীমটোৱে পাৰফৰ্ম কৰি আছে আৰু আমি পূৰা লেকচাৰত ব্যস্ত হৈ আছোঁ চাই লওকচোন ভিডিঅ'টো এতিয়া ৰোহিতে পাৰফৰ্ম কৰিব মানে ৰিহাৰ্চেল কৰিব চাওক বহুত ভোক লাগিলে এতিয়া বৰ্তমান আমি ক'ত যাওঁ হয় ৰ সিহঁত দুজনী দেখাওঁ আমাৰ শেৱালী প্ৰিয়ংকা আমি ক'ত গৈ আছোঁ ক'লৈ গৈ আছোঁ হাংগুৰি হাংগুৰি জেবিছ জাষ্ট মিঠাই জাষ্ট নট মিঠাই চৰি মই খাব পৰা গেছ ইহঁতে বেলেগ বেলেগ অৰ্ডাৰ দিছে মই কৈছোঁ জেপিছত আহিছে মিঠাই নাখাওঁ গোলাপ জামুনে ষ্টাৰ্ট ইহঁতে এই চেণ্ডউইচ খাইছে এই চেণ্ডউইচ খাইছে এই ঢকলা খাইছে আৰু কফি আৰু লগত কফি কফি এইয়া বেক চাইডে নিদোৱে যাওঁ নহয় মই পূজা বাই মেকআপ দি আছে মানে আমি দৌৰি আহিছোঁ বুজাব দিব বুলি মই বুজাব ৰাতি কিলো মেছেজ কৰিছোঁ কচোন অঁ আৰু হেৰি কি বুলি কৈছোঁ এইটো কোনোবাই ক'লে ক'ব যে আগতে এপইণ্টমেণ্ট লৈ দিছোঁ থেংক ইউ বুজাবা ইমান বগা মানে দেই কেমেৰা আপোনাৰ ফিল্টাৰৰ কাৰণে বহুত বগা ফাইনেলি ৰেডি অলপ ৰেডি হৈছোঁ বুলি কৈছোঁ এইফালে আৰু বাকী কাষ্ট আছে বেলেগ চিৰিয়েলৰ এইফালে আমাৰ দীপাংকৰ চব ব্লেক ব্লেক সকলো আজি কি হৈছে চব বগা ক'লা আৰু এইফালে আমাৰ মৰম লগা প্ৰিয়ংকা আৰু এইফালে আপোনালোকৰ মৰমৰ কাজল বা আছে নাই কৰি লোৱা আমি মেকআপে লোৱা নাই এতিয়ালৈকে চব ৰেডি মই মেকআপ নকৰিলোঁ ধুনীয়া মই অলপমান কৈছোঁ ন থ্যাংক ইউ
আমি আহি ব্যাকস্টেজ পাইগলৰ শ্ব ষ্টাৰ্ট হৈছে ইফালে এংকৰ গৰাকীয়ে সপোন দেউকাৰ দুবৰীয়া এংকৰিং কৰিছে আৰু তাই গোটেইখিনি আচলতে একেলগে এংকৰিংখিনি শ্বুট কৰি দিছে যিহেতু তাইও পাৰফৰ্ম কৰিব ফাইনেলি আমাৰ শ্ব ষ্টাৰ্ট হ'বলৈ গৈ আছে আহক উপভোগ কৰোঁ ফাইনেলি আমাৰ একদম ৰেডি যাবলৈ সব একদম ধুনীয়াকৈ ৰেডি হৈ আছে আৰু যাম আৰু এতিয়া ইফালে এংকৰিঙত একশ্যন কাট এইবোৰ হৈ আছে আৰু এটা ইণ্টাৰেষ্টিং বস্তু দেখাই আছোঁ ৰ'ব পাৰফৰ্ম কৰাৰ আগে আগে দীপাংকৰ আৰু শ্যামলী মায়া ৰিহাৰ্চেল কৰি আছে মুখতে গাবি গানটো গুণগুণাই আৰু অকণমান সিফালে চালে মোকো দেখিব চাগে মেবি মই দীপাংকৰ হাঁহিছোঁ ইফালে ময়ো একেই গন্ধ কৰি আছোঁ গুণজনে শিকাই আছে আগতে যেতিয়া টিভিত শ্ব চাইছিলোঁ তেতিয়া ভাবিছিলোঁ এই ডাইৰেক্ট এনেকৈ শ্বুট কৰে আৰু এটা দুটা কেমেৰাত তাৰপিছত আপুনি টেলিকাষ্ট কৰি দিয়ে তেনেকুৱা নহয় বহুত প্ৰিপেৰেশ্যন লাগে দেখিছে জিম মানে এডাল ষ্টেণ্ডডাল জিমি কেমেৰা বুলি কয় নেকি জিমি বুলি কয় নেকি আৰু তাত 10-12টাও কেমেৰাই আমাক এনেকৈ কেপচাৰ কৰিছে মানে ভিডিঅ'টোৰ ভিডিঅ'বিলাক ৰেকৰ্ড কৰিছে আৰু বিভিন্ন ধৰণে টেকনিকেলি বহুত ষ্ট্ৰং কৰি কামবিলাক কৰা হয় আৰু চাওকচোন গোটেই ৰিজাল্টটো আপোনাৰ Okay.
Gift hamper, no. Every day, tour for para, ita masala packet or packet ada disa, box ada disa. Good, thank you every day. Oh, aru apa le? Asutor hara samar. Ekdom, ita board dunia upu har paisa. Ini lagi kita kayak bonek khusus aru. Asutor hara dekisa sakai kok kuntilat. No. Saya dikit bawa amar romer serial kamu. Aru itu kami zau. Skudia ada park koi silo. Kita zau arde bisnisnya nukur. Thanks for watching.